আজি এই ভিডিওটো আপুনি যদি চাবলৈ আৰম্ভ কৰিছে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণৰূপে প্ৰথমৰ পৰা শেষলৈকে চাব ইয়াত আজি ভিডিঅ'টোত মই আপোনালোকক যিখিনি ইনফৰ্মেশ্যন দিম এই ইনফৰ্মেশ্যনখিনি আপোনালোকে নিজেও লওক আৰু সকলোৰে লগত শ্বেয়াৰ কৰক আপোনাৰ হোৱাটছএপত যিমানকেইটা গ্ৰুপ আছে ফেচবুকৰ যদি গ্ৰুপ আছে সকলোৰে লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব কাৰণ এই ভিডিঅ'টো সকলোৰে কাৰণে ইনফৰ্মেটিভ হ'ব আজি আমি ভিডিঅ'টো আলোচনা কৰিম প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিখন আৰু অৰুণোদয় আঁচনিখনৰ অনলাইন বিষয়টোক লৈ যে এই দুখন আঁচনিৰ কাৰণে আপোনালোকে অনলাইনত আবেদন কৰিব পাৰিবনে নোৱাৰে কাৰণ এই দুখন হৈছে এনেকুৱা দুখন আঁচনি যি দুখন আঁচনিৰ কাৰণে বহুতেই এপ্লাই কৰিব বিচাৰি ফুৰে অৰুণোদয় আঁচনিৰ কাৰণে সকলো মহিলাই এপ্লাই কৰিব বিচাৰে আৱাস যোজনা আঁচনিখনৰ জৰিয়তে চৰকাৰী ঘৰ এটা পাবৰ কাৰণে সকলোৱে এপ্লাই কৰিব বিচাৰে গতিকে এই আঁচনি দুখনৰ অনলাইন প্ৰক্ৰিয়া আছেনে নাই যে আপোনালোকে ইউটিউবত যিবিলাক ভিডিঅ' দেখি থাকে বা যিসমূহ আপোনালোকে কম্পিউটাৰ দোকানত গৈ গৈ অনলাইনত আপোনালোকে আবেদন কৰি থাকে এই আবেদন প্ৰক্ৰিয়াসমূহ কিহৰ হয় আপোনালোকে অনলাইনত আবেদন কৰিব পাৰিবনে নোৱাৰে আজি এই ভিডিঅ'টোত আপোনালোকৰ লগত কিছুমান গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম আৰু এই ভিডিঅ'টো বনোৱাৰ একমাত্ৰ কাৰণ হৈছে কি আপোনালোকৰ মাজেৰে বহুতেই মোক কমেণ্ট কৰি বা ইনষ্টাগ্ৰামত হোৱাটছএপত মেছেজ কৰি সুধি আছে যে আমি অৰুণোদয় আঁচনিত অনলাইন আবেদন কৰিছোঁ আমি এতিয়া পইচাটো কেতিয়াৰ পৰা লাভ কৰিম আৰু বহুতে কৈছে যে আমি চৰকাৰী ঘৰৰ কাৰণে অনলাইনত আবেদন কৰিছোঁ বা কেনেকৈ আবেদন কৰিব লাগিব ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিয়ক গতিকে আজি এই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকৰ সকলোবিলাক কনফিউজন ক্লিয়াৰ হৈ যাব গতিকে আপুনি যদি চৰকাৰী আঁচনিৰ কাৰণে এপ্লাই কৰি থাকে প্ৰায় তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ হ'ব প্ৰথমে আমি এতিয়া আলোচনা কৰি লওঁ যিখন অৰুণোদয় আঁচনি আছে সেইখনৰ বিষয়ে চাওক ইউটিউবটো যদি আপোনালোকে আজিকালি খোলে তেনেহ'লে যিকোনো এখন আঁচনি ওলোৱাৰ লগে লগে সেই আঁচনিখনৰ অনলাইনত এপ্লাই কেনেকৈ কৰিব লাগিব আঁচনিখনত কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব এই আটাইবিলাক বস্তুৰ ওপৰত আপোনালোকে ভিডিঅ' নানান ধৰণৰ পাই যায় আৰু সেই ভিডিঅ'সমূহত যিবিলাক বস্তু দেখুওৱা হয় কিছুমান ভিডিঅ' এনেকুৱা থাকে যিবিলাকত যিবিলাক কথা কোৱা হয় যিবিলাক ডকুমেণ্টছৰ বিষয়ে কোৱা হয় বা প্ৰক্ৰিয়াটোৰ বিষয়ে দেখুওৱা হয় সেইটো সম্পূৰ্ণৰূপে মানে মিনিংলেছ এটা বস্তু কাৰণ তেওঁলোকে কিছুমান কি কৰে বেলেগ বেলেগ ৱেবছাইটৰ পৰা উঠাই আনি কিছুমান ডকুমেণ্টছ আপোনালোকক দেখুৱাই দিয়ে বেলেগ কিবা প্ৰক্ৰিয়া এটা আনি কৰি আপোনালোকক দেখুৱাই দিয়ে ঠিক তেনেদৰে অৰুণোদয় আঁচনিৰ যিখন অনলাইন আবেদন হয় বুলি আপোনালোকক বহুতো ইউটিউব চেনেলত আপোনালোকে দেখিবলৈ পাই থাকে অৰুণোদয় আঁচনি চৰকাৰে যেতিয়াৰ পৰা আৰম্ভ কৰিছিলে তেতিয়াৰ পৰা অনলাইনত আবেদন প্ৰক্ৰিয়া আজিলৈকে ষ্টাৰ্ট কৰাই নাই মানে আজি যিমান বছৰ হ'ল অৰুণোদয় আঁচনি এপ্লাই ষ্টাৰ্ট হোৱা বা কিন্তু চৰকাৰে 2023 চনতো অৰুণোদয় আঁচনিৰ কাৰণে অনলাইন প্ৰক্ৰিয়া নাই লোৱা কিন্তু বহুতো মহিলাই গৈ গৈ কম্পিউটাৰ দোকানত তেওঁলোকে 1,500-300 টকা দি অৰুণোদয় আঁচনিৰ কাৰণে অনলাইনত এপ্লাই কৰে আৰু আহি মেলি মোক কমেণ্ট কৰি বা মেছেজ কৰি বহুতে সোধে বা তেওঁলোকৰ ধৰি লওক ঘৰৰ কোনোবা সদস্য হ'লেও মেছেজ কৰি সোধে যে আমি আঁচনিখনৰ কাৰণে এপ্লাই কৰিছোঁ অনলাইনত পইচা পাম নে নাপাম আপোনালোকে যেতিয়া কম্পিউটাৰ দোকান এখনত গৈ আপোনালোকে কয়গৈ যে আমি অনলাইনত এপ্লাই কৰিব বিচাৰিছোঁ অৰুণোদয় আঁচনিৰ কাৰণে তেতিয়া তেওঁলোকে কি কৰে মই সকলোৱে কথা কোৱা নাই যিসকলে ধৰি লওক এনেকুৱা ধৰণৰ কিছুমান বস্তু নজনা নামেলাকৈ এপ্লাই কৰি দিয়ে সেইটো হৈছে অৰুণোদয় আঁচনিৰ এটা পৰ্টেল যিটো পৰ্টেলত আপোনালোকে নিজৰ লিষ্টখন চাব পাৰিব বা ধৰি লওক কিবা গ্ৰেভিয়েঞ্চ আপোনালোকৰ দিবলগীয়া আছে আপোনালোকে দিব পাৰিব কিন্তু অনলাইন দোকানত বা আপোনালোকে ইউটিউবৰ ভিডিঅ' চাই নিজে গ্ৰেভিয়েঞ্চ ফৰ্মখনকে ফিল আপ কৰি আপোনালোকে ভাবে যে আমি অৰুণোদয় আঁচনিত এপ্লাই কৰা হৈ গ'ল এতিয়া আমি চৰকাৰৰ ফালৰ পৰা 1,000-1,200 টকা মাহে মাহে লাভ কৰি থাকিম কিন্তু সেইটো অৰুণোদয় আঁচনি অনলাইনৰ প্ৰক্ৰিয়া নহয় আপোনালোকে ইউটিউবত যিমান ভিডিঅ' পাওক কোনোবা আপোনালোকক দোকানীয়ে কৰি দিলে 500-300 টকা দি বা বহুতেই গৈ মেলি আপোনালোকে দোকানতো কৈ থাকে যে আমি অৰুণোদয় আঁচনিত এপ্লাই কৰিব বিচাৰিছোঁ আমাক এপ্লাই কৰি দিয়ক কিন্তু যেতিয়া আপোনালোকক কয় যে আমি এপ্লাই কৰিব নোৱাৰোঁ বা এই আঁচনিখনৰ এপ্লাই ষ্টাৰ্ট হোৱা নাই আপোনালোকে গৈ মেলি আকৌ বেলেগত কৰে আপোনালোকে ভাবে যে তেওঁলোকে ধৰি লওক মিছাকৈ কৈছে কাৰণ এই ধৰণৰ কাৰণ এই বস্তুটোৰ ওপৰত বহুতে মোক কমেণ্ট কৰে যে আপুনি ভিডিঅ'ত বস্তুটো অনলাইন এপ্লাই হৈছে নে নাই হোৱা আপুনি সেইটো বিষয়ে কৈ দিব কাৰণ বহুতকে গৈ গৈ কয়গৈ যে আমি অৰুণোদয় আঁচনিত এপ্লাই কৰিব বিচাৰিছোঁ অনলাইনত আপোনালোকে এপ্লাই কৰাৰ নামত তেওঁলোকক 1,500-300 টকা দি থৈ গুচি আহে কাৰণ কিন্তু সেইটো অৰুণোদয় আঁচনিত এপ্লাই প্ৰক্ৰিয়া নহয় অৰুণোদয় আঁচনিৰ এপ্লাই কেৱল অফলাইনতে হয় যেতিয়া এপ্লাই ষ্টাৰ্ট হয় মই আপোনালোকক ভিডিঅ' দিয়ে আছোঁ আৰু অৰুণোদয় আঁচনিৰ ওপৰত এটা ভিডিঅ' বনাই থৈছোঁ যে আপুনি এতিয়া কেনেকৈ অৰুণোদয় আঁচনিখনৰ কাৰণে এপ্লাই কৰিব পাৰিব গতিকে অনলাইনত আপুনি যদি 1,000-1,200 টকা দি আপুনি এপ্লাই কৰি বহি আছে ঘৰত যে আমি অৰুণোদয় আঁচনি পইচা পাম তেনেহ'লে সেইটো আপোনালোকৰ পইচা গ'ল কাৰণ অৰুণোদয় আঁচনি কোনো অনলাইন প্ৰক্ৰিয়া ষ্টাৰ্টেই কৰা নাই আৰু চৰকাৰে অৰুণোদয় আঁচনি এপ্লাইও ষ্টাৰ্ট নকৰে অনলাইনত কাৰণ তেওঁলোকেও জানে যে এই আঁচনিখনত যদি অনলাইনত এপ্লাই কৰে যোনে তোনে এপ্লাই কৰি দিব সেইকাৰণে তেওঁলোকে অফলাইনতে এই বস্তুটো ৰাখিছে অফলাইনতে ডকুমেণ্টছ ভেৰিফিকেশ্যন হয় বা ধৰি লওক আপোনালোকৰ ঘৰতো আহি মাজে মাজে ছাৰ্ভে কৰা হয় গতিকে এনেধৰণে তেওঁলোকে আঁচনিখন উলিয়াই থৈছে এতিয়া আহোঁ আমি PM আৱাস যোজনা আঁচনিখনক লৈ আপোনালোকে বহুতে মোক এইকেইদিন কমেণ্ট কৰি বা মেছেজ কৰি কৈ আছে যে PM আৱাস যোজনা আঁচনিখনৰ ঘৰ আমি অনলাইনত এপ্লাই কেনেকৈ কৰিম তাৰ ওপৰত এটা ভিডিঅ' বনাই দিয়ক আমি ইউটিউবত বহুতো ভিডিঅ' পাইছোঁ সেইটো ভিডিঅ' ফেক নে ৰিয়েল হয় ইয়াৰ ওপৰত আপুনি এটা ভিডিঅ' বনাওক আঁচনিখনত কেনেকৈ এপ্লাই কৰিব লাগে তাৰ ওপৰত এটা ভিডিঅ' বনাওক আৰু আপোনালোকে সেই ভিডিঅ'সমূহ চাই CSC চেণ্টাৰে হওক বা কম্পিউটাৰ দোকানতে হওক গৈ মেলি তেওঁলোকক কৈ আছে যে আমি দেখি আহিছোঁ আমাক এতিয়া এপ্লাই কৰি দিয়ক আমি চৰকাৰী ঘৰ এটাৰ কাৰণে এপ্লাই কৰিব বিচাৰোঁ কিন্তু সেই যিসমূহ ভিডিঅ'ত আপোনালোকক প্ৰক্ৰিয়াসমূহ দেখুৱাই আছে সেইসমূহ কোনো চৰকাৰী ঘৰ এপ্লাই কৰা প্ৰক্ৰিয়া নহয় সেইটো হৈছে এখন গ্ৰেভিয়েঞ্চ ফৰ্ম সেই গ্ৰেভিয়েঞ্চ ফৰ্মখন আপলোড কৰাৰ লগে লগে আপোনালোকক এটা আপোনালোকৰ মানে এটা ৰিকুৱেষ্ট পঠিওৱা হয় যে আমি চৰকাৰী ঘৰটোৰ কাৰণে ধৰি লওক
যোগ্য হয় আমি আঁচনিখনৰ পৰা লাভ উঠাব বিচাৰিছোঁ এনেকৈ ধৰণে আপোনালোকক এটা আপোনালোকে মানে চৰকাৰক এটা মেছেজ দিয়া হয় কিন্তু সেই ধৰণৰ মেছেজৰ জৰিয়তে আপোনালোকে চৰকাৰৰ পৰা কোনো ধৰণৰ আপুনি চৰকাৰী ঘৰ লাভ নকৰে যিটো চৰকাৰী ঘৰ লাভ কৰা প্ৰক্ৰিয়া বা যিটো চৰকাৰী ঘৰ আঁচনি এপ্লাই কৰা প্ৰক্ৰিয়া সেইটো ট'টেলি অফলাইন হয় এতিয়ালৈকে তেওঁলোকে অনলাইনত সেইটো দিয়া নাই জনসাধাৰণৰ কাৰণে মানে যিসকল অফিচিয়েলছ আছে তেওঁলোকে পাৰিব পাৰে কিন্তু আপোনালোক বা আমালৈ কিন্তু জনসাধাৰণৰ কাৰণে তেওঁলোকে এইটো পাব্লিকলি এতিয়ালৈকে মুকলি কৰা নাই আপুনি যদি চৰকাৰী ঘৰত অনলাইনত এপ্লাই কৰিব বিচাৰে গতিকে আপুনি চৰকাৰী ঘৰৰ কাৰণে যদি অনলাইনত এপ্লাই কৰিব বিচাৰি চি এছ চি চেণ্টাৰত গৈ আপোনালোকে জোৰ জবৰদস্তি যদি এপ্লাই কৰোৱেগৈ সেইটো আপোনালোকৰ চৰকাৰী ঘৰ এপ্লাই নহয় গতিকে আপোনালোকে অৰুণোদয় আঁচনিৰ নামতে হওক বা চৰকাৰী ঘৰ এপ্লাই নামতে আপুনি অনলাইনৰ দোকানত গৈ গৈ আপুনি পইচা 1,500-300 টকা দি আপোনালোকে অনলাইনত এপ্লাই নকৰাব কাৰণ এই দুখন আঁচনিৰ অনলাইন এপ্লাই এতিয়ালৈকে ষ্টাৰ্ট কৰাই নাই অৰুণোদয় আঁচনি অনলাইন এপ্লাই ষ্টাৰ্ট হোৱা নাই আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ এতিয়ালৈকে কোনো ধৰণৰ অনলাইন এপ্লাই ষ্টাৰ্ট হোৱাই নাই বা আপুনি যদি নিজেও এপ্লাই কৰি বহি আছে যে আমি এপ্লাই কৰি হৈ গ'ল আমি এতিয়া আঁচনি পইচা পাম কেতিয়া আমি পইচা পাম টেক্স ষ্টেটাছ চেক কৰি আছে বহুতে মোক কমেণ্টো কৰিছে যে টেক্স ষ্টেটাছ কেনেকৈ চেক কৰিব লাগে পিএম আৱাস যোজনাৰ ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিয়ক গতিকে এই দুখন আঁচনি কোনো ধৰণৰ এপ্লাই ষ্টাৰ্ট নাই হোৱা আপোনালোকে মোক কমেণ্ট কৰিও লাভ নাই যিটো বস্তুৰ অনলাইন প্ৰক্ৰিয়া এতিয়ালৈকে ষ্টাৰ্টে কৰা নাই মই সেইটোৰ ওপৰত আপোনালোকক কেনেকৈ ভিডিঅ' বনাই দিওঁ ইয়াৰ ওপৰত অলৰেডি এটা মই ভিডিঅ' দি থোৱা আছিলে যে প্ৰধানমন্ত্ৰী আৱাস যোজনা কোনো ধৰণৰ এতিয়ালৈকে অনলাইন এপ্লাই ষ্টাৰ্ট নাই হোৱা গতিকে আপোনালোকে এই ধৰণৰ এপ্লাইসমূহ নকৰিব পইচা খৰচ নকৰিব যেতিয়া এপ্লাই ষ্টাৰ্ট হ'ব কেতিয়াবা যদি এপ্লাই ষ্টাৰ্ট হয় বা এপ্লাই তেওঁলোকে অনলাইনত কৰি দিয়ে তেনেহ'লে মই নিশ্চয় আপোনালোকৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো কেনেকৈ কৰিব লাগে তাৰ ওপৰত এটা ভিডিঅ' দি দিম এই ভিডিঅ'টো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব কাৰণ সকলোৱে আঁচনি এখনৰ পইচা পাবৰ নামত 1,000-1,000 টকা খৰচ কৰি আছে আৰু এইটো আপুনি নকৰিব পাৰে মই নকৰিব পাৰোঁ কিন্তু আপোনাৰ ঘৰৰ ওচৰৰ পাজৰৰ বহুতে গৈ মেলি অনলাইনৰ দোকানতে হওক বা নিজেই হওক অনলাইনত এপ্লাই কৰি কৰি তেওঁলোকে এই আঁচনি দুখনৰ কাৰণে এপ্লাই কৰি ঘৰতে বহি আছে সেইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলো সজাগ হয় আৰু ধৰণৰ আঁচনিৰ অনলাইন এপ্লাই নামত তেওঁলোকে যাতে পইচাসমূহ এনেই বৰবাদ নকৰে গতিকে এইটো আছিলে আমাক দিবলগীয়া ইনফৰমেশ্যন আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাবৰ কাৰণে অৰুণোদয় আঁচনি কেনেকৈ আপোনালোকে এতিয়া আবেদন কৰিব লাগিব সেইটো বিষয়ে যদি জানিব বিচাৰে আপোনাৰ স্ক্ৰীণত যিটো ভিডিঅ' ওলাই আছে এই ভিডিঅ'টো চেক আউট কৰক ইয়াতে মই সম্পূৰ্ণ সবিশেষ ডিটেইলছত কৈ থোৱা আছে অকণমান নতুন ভিডিঅ' এটা দিলে ধন্যবাদ।